So hi guys, যদি আপুনি এটা YouTube চেনেল খুলিম বুলি ভাবি আছে বা অলৰেডি আপোনাৰ এটা চেনেল আছে তেনেহলে আপোনাৰ চেনেলটো গ্ৰোথ কৰিবৰ কাৰণে কেইটামান ইম্পৰ্টেন্ট টপিকৰ কথা আজিৰ এই ভিডিওটোত মই কম গতিকে আপোনালোকে ভিডিওটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব যদিহে আপোনাৰ এটা YouTube চেনেল আছে বা খুলিম বুলি ভাবিছে গতিকে বলক বেছি দেৰি নকৰি আমি ভিডিওটো আৰম্ভ কৰো So guys, যেতিয়া আপুনি চেনেল এটা খুলিম বুলি ভাবে তেতিয়া আপোনাৰ মেইন কামটো হ'ল যে আপুনি কি টপিকৰ ওপৰত চেনেলটো খুলিব আপুনি ব্লগিং চেনেল খুলিব না কুকিং চেনেল খুলিব না আপুনি ডান্সিং চেনেল খুলিব আপুনি কোনটো টপিকৰ ওপৰত চেনেলটো খুলিব হেতু আপুনি ডিসাইড কৰিবৰ কাৰণে আপুনি কাম এটা কৰিব যে আপুনি কি বস্তু ভাল পায় আপুনি কি কাম কৰি ভাল পায় ঠিক তেনে ধৰণে আপুনি এখন লিষ্ট শৰ্ট লিষ্ট এখন বনাব আৰু ঠিক তেনে ধৰণে আপুনি যদি ব্লগিং কৰি ভাল পায় তেনেহলে ব্লগিং চেনেল খুলক আৰু যদি কুকিং ভাল পায় কুকিং আৰু যদি ডান্সিং আপুনি যোনটো ভাল পায় আপুনি হেতু চেনেল খুলক এটো হৈছে আপোনালোকৰ প্ৰথম কাম So আপোনালোকে এতিয়া প্ৰথম কামটো কৰাৰ পিছত সেকেন্ড কামটো হৈছে যে আপোনালোকে যে ডিসাইড কৰিলে আপোনালোকে কি টপিকৰ ওপৰত চেনেলটো বনাব সেই চেনেলটোৰ নাম কি ৰাখিব হেতু হৈছে আপোনালোকৰ সেকেন্ড কাম আৰু হেতু বহুত ইম্পৰ্টেন্ট যদি আপোনালোকে চেনেলটো নিজৰ নামত খুলিব বিচাৰে দেন ওকে একো প্ৰবলেম নাই যদি আপোনালোকে ভাবে যে আপোনালোকৰ চেনেলটোত এটা বেলেগ ইউনিক নাম দিব কাৰণে তেনেহলে আপোনালোকে দুটামান কথা লক্ষ্য ৰাখিব যে আপোনাৰ চেনেলৰ যেটো নাম আপোনালোকে সাৰ্চ কৰিছে মানে যেটো নাম সিলেক্ট কৰিছে সেই নামটো বেলেগেও সেই নামত চেনেল বনাই থৈ দিছে নেকি যদি সেই নামত বেলেগেও চেনেল বনাই থৈ দিয়ে তেনেহলে আপোনালোকৰ এটা প্ৰবলেম হ'ব প্ৰবলেমটো কি যেতিয়া আপোনালোকৰ কোনো বন্ধু বৰ্গয়ে ইউটিউবত সাৰ্চ কৰিব চেনেলটোৰ নাম তেনেহলে আপোনাৰ চেনেলটো শো নকৰি সেই আনজনৰ চেনেলটোহে শো কৰিব গতিকে আপোনালোকে অলপ কষ্ট কৰি এনেকুৱা এটা নাম সিলেক্ট কৰিব যেটো নামত বেলেগ আন কোনো চেনেল নাই তেতিয়া হলে আপোনালোকৰ সেই নামটো প্ৰথমত শো কৰিব যদি থাকেও তেনেকুৱা নাম তেনেহলে আপোনালোকে এটা চাব যে সেই চেনেলটোত 100টা সাবস্ক্ৰাইবাৰৰ তলত যাতে সাবস্ক্ৰাইবাৰ থাকে যদি 100টা বা 1000টা ওপৰত থাকে তেনেহলে আপোনালোকে সেইটো নাম সিলেক্ট নকৰিব বেলেগ এটা নাম বিচাৰক এতিয়াহে আপোনালোকে সেই চেনেলটো গ্ৰো কৰিব পাৰিব লগে লগ বুজি পালে আৰু এটা কথা যেতিয়া আপোনালোকৰ 100টা সাবস্ক্ৰাইবাৰ বেছি হৈ যায় আপোনালোকৰ চেনেলত তেনেহলে আপোনালোকক ইউটিউবে এটা ফিচাৰ্স দিয়ে যেটো হৈছে ইউটিউব কাস্টম ইউআৰএল কাস্টম ইউআৰএল কি হয় যেতিয়া আপোনালোকে আপোনাৰ চেনেলৰ লিংকটো বেলেগক শেয়াৰ কৰে তেতিয়া কি হয় সেই চেনেলৰ লিংকটো বহুত লম্বা হয় গতিকে তাৰ কাৰণে কাস্টম ইউআৰএল কি কয় আপোনাৰ চেনেলৰ লিংকটো সৰু কৰে যেনে ধৰণে এক্সাম্পল থৈৰি মই ইয়াত আপোনালোকক স্ক্ৰীনত দেখাইছো মোৰ চেনেলৰ কাস্টম ইউআৰএল লিংকটো দিবলে ঠিক এনে ধৰণে বহুত সিম্পল আৰু সৰু কৰি দিয়ে যেটো আপুনি মনতো ৰাখিব পাৰে ঠিক এইটো হৈছে আপোনালোকৰ সেকেন্ড কামটো তাৰ পিছত থাৰ্ড কামটো হৈছে যে আপোনালোকে যে ভিডিও বনাব সেই ভিডিও টপিক বিলাক কৰ পৰা সাৰ্চ কৰিবৰ কাৰণে আপোনালোকে গুগল ব্যৱহাৰ কৰিব পাৰে বা আপোনালোকে কোনো চেনেল আপোনালোকতকৈ ডাঙৰ চেনেল বিলাক সাবস্ক্ৰাইব কৰি থব পাৰে বা আপোনালোকে গুগলত সাৰ্চ কৰিব পাৰে এনে ধৰণৰ বহুত তৰিকা আছে যে আপোনালোকে টপিক বিলাক সাৰ্চ কৰা মানে আপোনালোকে যেটো টপিকৰ ওপৰত ভিডিও বনাব বিচাৰে সেই টপিকটো বিচাৰিবৰ কাৰণে আপোনালোকৰ মাইন্ড সদায় খোলা হৈ থাকিব লাগিব আৰু এনেকৈ আপোনালোকে ইউটিউবত গ্ৰো কৰিব পাৰিব আৰু আপোনালোকে ভিডিও শুট কৰোতে এটা ভাল মোবাইল ল'ব আৰু এটা মাইক ল'ব আপোনালোকৰ যেটো অডিও কোৱালিটিটো এটো বহুত ইম্পৰ্টেন্ট আপোনালোকৰ ভিডিওটো যদি অলপ বেয়াও হয় তেতিয়াও ইমান প্ৰবলেম নাই কিন্তু আপোনালোকৰ মাইক বা আপোনালোকৰ যেটো ভয়েসটো হেতু বহুত ইম্পৰ্টেন্ট হয় গতিকে আপোনালোকে ভয়েসটো ক্লিয়াৰ কৰিব চেষ্টা কৰিব আৰু মই কি ইউজ কৰো মই কি মোৰ ভিডিও বনাবৰ কাৰণে মোৰ ভিডিওটো দেখিছে সো এতিয়া মোৰ ভিডিওটো দেখিছে মই কি ব্যৱহাৰ কৰো সেইবিলাক মোৰ ভিডিওৰ ডেসক্ৰিপচনত লিংক বিলাক দিয়া হৈ আছে আপোনালোকে চেক আউট কৰিব পাৰে এবাৰ গতিকে আজিলৈ ইমানখিনি আছে যদি আপোনালোকে এনে ধৰণৰ ইন্টাৰেষ্টিং ভিডিও চাই থাকিব বিচাৰে তেনেহলে এতিয়া ৰেড কালাৰৰ সাবস্ক্ৰাইব বটনত ক্লিক কৰক সো আজিলৈ বাই বাই